আমি দিনটোৰ আৰম্ভণিতে বতৰ সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। আগন্তুক কেইবাদিনো ৰাজ্যৰ বিভিন্ন প্ৰান্তত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ, ঘূৰ্ণীবতাহ, মকাৰ প্ৰভাৱ পৰিব অসম তথা উত্তৰ পূবত। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ বাবে, উত্তৰ পূবৰ বাবে লৈ আহিছোঁ। আগন্তুক তিনিদিনত ৰাজ্যত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ আশংকা কৰা হৈছে। 18 মে'লৈ আহিব পাৰে ধুমুহা বৰষুণ, ঠায়ে ঠায়ে শিলাবৃষ্টিৰো আশংকা কৰা হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে, সকলোকে সাৱধানে থাকিবলৈ দিছে, কাৰণ উজনি নামনিৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অসম, নাগালেণ্ড, মণিপুৰতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। কেৱল অসমে নহয়, চুবুৰীয়া ৰাজ্যসমূহতো বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। অসমৰ কেইবাখনো জিলাত ধুমুহা বৰষুণৰ আশংকা কৰা হৈছে। কোন জিলাত বিশেষকৈ এই মকাৰ প্ৰভাৱ পৰিব, বৰষুণ হ'ব, তাৰো তালিকা দিয়া হৈছে। ধুবুৰীৰ পৰা মাজুলীলৈ বিভিন্ন জিলাত হ'ব পাৰে প্ৰচণ্ড ধুমুহা বৰষুণ, শিলাবৃষ্টি। ইতিমধ্যে মকাৰ প্ৰভাৱত বাংলাদেশ আৰু ম্যানমাৰত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে। অসমৰ কোন জিলাত সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই? অসমৰ কোন জিলাত বৰষুণ আৰু ধুমুহাৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে? সেয়াও আমি কৈছোঁ। ধুবুৰী, কোকৰাঝাৰ, বঙাইগাঁও, নলবাৰী, কামৰূপ, বিশেষকৈ এইকেইখন জিলাত প্ৰচণ্ড ধুমুহা বৰষুণ হ'ব বুলি কোৱা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। তদুপৰি দৰং, শোণিতপুৰ, নগাঁও, গোলাঘাট, যোৰহাটতো প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী দিয়া হৈছে। মাজুলী, ডিব্ৰুগড়, বৰাক উপত্যকাতো প্ৰচণ্ড বৰষুণৰ আশংকা কৰা হৈছে। গতিকে এইকেইটা দিন যথেষ্ট সাৱধানে থাকক, সতৰ্ক হৈ থাকক। অতি জৰুৰী কিবা কাম নাথাকিলে ঘৰৰ পৰা বাহিৰলৈ নোলাব। ঘূৰ্ণীবতাহ, মকাৰ বাবে এই ধুমুহা বৰষুণৰ আশংকা কৰা হৈছে। ইতিমধ্যে বাংলাদেশ আৰু ম্যানমাৰত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে। কালিৰ দিনটোতো আমি দেখুৱাইছিলোঁ কিদৰে এক হাহাকাৰ পৰিৱেশৰ, বুজাব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছে কাল ঘূৰ্ণী মকাৰ ফলত। এতিয়া অসম তথা উত্তৰ পূবতো ধাৰাসাৰ বৃষ্টিপাতৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে, আশংকা ব্যক্ত কৰা হৈছে। কেইবাখনো জিলাত বিশেষকৈ এই কাল ঘূৰ্ণী মকাৰ বাবে ধুমুহা বৰষুণৰ আশংকা কৰা হৈছে। আমি বাৰে বাৰে কৈছোঁ, ধুবুৰী, কোকৰাঝাৰ, বঙাইগাঁও, নলবাৰী, কামৰূপ, দৰং, শোণিতপুৰ, নগাঁও, গোলাঘাট, যোৰহাট, মাজুলী, ডিব্ৰুগড়ৰ লগতে বৰাক উপত্যকাতো প্ৰচণ্ড ধুমুহা বৰষুণৰ আশংকা কৰা হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে, সকলোকে সাৱধানে থাকিবলৈ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই।